আপোনাৰ এখন ঘৰ আছে পৰিয়াল আছে আপুনি পূজাত আনন্দ কৰিছে কিন্তু এইসকল যিসকল আৰক্ষী লোক তেওঁলোকে আনন্দ কৰিবলৈ পোৱা নাই কৰ্তব্য নিয়োজিত হৈ আছে তেওঁলোকে ৰাজ্য স্তৰত কাম কৰিছে আৰু ৰাজ্য স্তৰত কাম কৰি তেওঁলোকে আজি পৰিয়ালৰ লোকসকলক লগ পোৱা নাই কিন্তু তেওঁলোকে সেয়া মনত দুখ কৰে কাৰণ তেওঁলোকৰ কামেই হৈছে ৰাইজৰ সুৰক্ষাত নিয়োজিত হৈ থকা এইধৰণে পূজাৰ প্ৰথম পূজা দিনাখনৰ পৰা দেৱী বিসৰ্জনলৈকে সকলো আৰক্ষী লোকেই নিজৰ ঘৰ পৰিয়াল বাদ দি এইধৰণে কামসমূহ কৰা পৰিলক্ষিত হৈছে আমাৰ ইয়াতে ধুনীয়াকৈ চলি আছে খুব অলপ ট্ৰেফিক প্ৰব্লেম চলিছে কাৰণ বহুতখিনি মানুহ মানে বহুতখিনি প্ৰতিমা একেলগে গুচি আহিছে ঠিক ঠাকে চলি আছে এতিয়া ছাৰ্ভিচৰ কাৰণে চাকৰিটোৰ কাৰণে আৰু বাকী মানে যিটো ব্যস্ততাৰ মাজতে পূজাটো খুব ভালেই লাগিছে পৰিয়ালৰ পৰা আঁতৰি আছোঁ যদিও মানুহবিলাকৰ মাজতে থাকিবলৈ পাইছোঁতো নিশ্চয় ভালেই লাগিছে আৰু সকলোকে আহ্বান জনাইছোঁ যাতে চবৰে দিনবিলাক ভাল হওক চবেই নিয়ম নীতিৰ মাজেৰে মানে ধুনীয়াকৈ পূজা উপভোগ কৰক তাৰ কাৰণে আমি ব্যস্ত হৈ আছোঁ একচুৱেলি বিশেষভাৱে আৰক্ষী লোকসকলেও এই কৰ্তব্যত তেওঁলোকে সম্পূৰ্ণ নিজকে নিয়োজিত কৰিছে আৰু নিয়োজিত কৰিছে আৰু তাৰ সমানতালকৈ আৰক্ষী লোকসকলে নিজৰ আন যিসমূহ কৰ্তব্য সেই কৰ্তব্যৰ সমানতালকৈ তেওঁলোকে এই দেৱী যাতে প্ৰতিভাসমূহ যাতে ৰৈ নাযায় তাৰ সেই ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে এই দেখিছোঁ আমি যিধৰণে প্ৰকাণ্ড প্ৰকাণ্ড বাঁহেৰে তেওঁলোকে দেৱী প্ৰতিমাসমূহ সেই স্থানৰ পৰা ঠেলি দিয়া পৰিলক্ষিত হৈছে যাতে গুৱাহাটীবাসীয়ে পূজা উপভোগ কৰি আছে আপোনালোকে দেখিছে যে বিজয়া দশমীৰ উল্লাস গোটেই মই ৰাইজক ধন্যবাদ জনাওঁ যে খুব সুন্দৰভাৱে তেওঁলোকে শৃংখলাবদ্ধভাৱে আহি বিসৰ্জন ইয়াত দি আছে দেৱী বিসৰ্জন আৰু মই ভাবোঁ যে সোনকালে আমাৰ বিসৰ্জন গোটেই পৰ্বটো শেষ হ'ব বহুত ৰাতি নোহোৱাকৈ যাতে শেষ হয় আমাৰ আৰক্ষীৰ কৰ্মচাৰীসকলেও যাতে অকণমান মানে আৰাম পায় আপোনালোক সকলোকে বিজয়া দশমীৰ শুভেচ্ছা থাকিল পূজাৰ বতৰত আৰক্ষীয়ে কিমান কষ্ট কৰে সেই কথা আপোনাক পুনৰ দুনাই হয়তো কোৱাৰ প্ৰয়োজন নাই যি আপুনি দেখিছে যিধৰণে ইয়াৰ লোকাৰণ্য পৰিৱেশ যিসকল লোক আছে এই লোকসকলক বা এইধৰণে প্ৰতিমা বিসৰ্জন দিবলৈ যিসকল লোক অহা পৰিলক্ষিত হয় এই লোকসকলৰ ক্ষেত্ৰত সকলো কাম তদাৰক কৰে আৰক্ষী আৰু আৰক্ষীয়ে খুব কষ্ট কৰিবলগীয়া হয় আৰক্ষীয়ে খুব কষ্ট কৰিবলগীয়া হয় আৰক্ষীয়ে খুব কষ্ট কৰি সকলো কাম নিয়াৰিকৈ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰে কাৰণ যিধৰণে প্ৰতিমা বিসৰ্জনৰ সময়ত যথেষ্ট অঘটন সংঘটিত হোৱা পৰিলক্ষিত হয় দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হয় মানুহৰ মাজত কাজিয়া হোৱা পৰিলক্ষিত হয় তাৰ মাজতে আৰক্ষীসকলে সকলোবিলাক প্ৰতিবন্ধকতা নেওচি সকলো কাম নিয়াৰিকৈ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰে অৰ্থাৎ আৰক্ষীয়ে সকলো সময়তে সষ্টম হৈ থাকি যিধৰণে লাখ লাখ লোক ওলাই অহা পৰিলক্ষিত হয় পূজা কেইদিনৰ সমান্তৰালকৈ প্ৰতিমা বিসৰ্জনৰ সময়তো আৰক্ষীয়ে এই লাখ লাখ লোকক নিয়ন্ত্ৰণ কৰাৰ স্বাৰ্থত বা যান বাহনৰ যানজঁটৰ ক্ষেত্ৰত বা বিভিন্ন ধৰণে যিসমূহ কাম কৰিবলগীয়া হয় সেইসমূহ কাম শুনিলে আপুনি নিশ্চয়কৈ আৰক্ষীক এটা ডাঙৰকৈ আপোনাৰ এটা চেলুট দিবলৈ মন যাব